কন্যা সন্তান দেউতাকৰ অতি মৰমৰ আৰু কন্যাৰো দেউতাক বহুত বেছি মৰমৰ। নমামিক মই মোৰ মৰমবিলাক হিয়া ভৰাই উপচাই দিবৰ বাবে যিমান পাৰোঁ যত্ন কৰি আহিছোঁ। তাইয়ে মোৰ সকলো, সময়ে হাজাৰ বাধা দিলেও হাজাৰ দুমুহা আনিলেও মোৰ মৰমৰ পৰা নমামিক বঞ্চিত হ'ব দিয়া নাই। লাগিলে মোৰ বাবে সেয়া হাৰেই হওক বা যেতিয়েই হওক, নমামি মোৰ নহয়, নমামি আমাৰ আৰু আপোনালোকৰ। প্ৰাৰ্থনা কৰিব জীৱনত তাই মহিয়সী হওক, সাহসী হওক, শক্তিশালী হওক, সুস্বাস্থ্যৰে দীৰ্ঘায়ু হওক। জীৱনত প্ৰেৰণাবিলাকেই জীয়াই থকাৰ উৎস। প্ৰেৰণা বুলিবলৈ মোৰ আই আৰু নমামি। আজি এই উপজা দিনত মই নমামিৰ নামটোৰ লগত সংগতি ৰাখি এটি নমামি প্ৰডাকশ্যন আজিৰ পৰা আৰম্ভ কৰিলোঁ, য'ত আপোনালোকে বিভিন্ন ধৰণৰ মনোৰঞ্জনৰ বাবে চিৰিয়েল, তথ্যচিত্ৰ আৰু চলচ্চিত্ৰ উপভোগ কৰিব পাৰিব। আপোনালোকে নমামিক আৰু নমামি প্ৰডাকশ্যনক আপোনালোকে মৰম আৰু আশীৰ্বাদ কৰিব। বিধায়িকা আঙুললতা ডেকা আৰু অভিনেতা আকাশদ্বীপ ডেকাৰ একমাত্ৰ কন্যা সন্তান নমামিৰ জন্মদিনত এনেদৰে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিলে অভিনেতা আকাশদ্বীপ ডেকাই।